नमस्कार এই মুহূৰ্তত দিবলৈ ওলাইছো এটা বিগ ব্রেকিং নিউজ মালিগাঁওৰ তৰুণ ডেকাৰ হত্যাকাৰী বিকি সাহানিক গ্ৰেপ্তাৰ কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰি অনা হৈছে হত্যাকাৰী বিকিয়ে কেমেৰাৰ সন্মুখত হত্যাৰ কথা স্বীকাৰ কৰিছে উল্লেখযোগ্য যে কিছুদিন পূৰ্বে মালিগাঁওৰ নৈখ চকীদাৰ তৰুণ ডেকা নামৰ এজন বৃদ্ধক কাঠৰ বাতামেৰে মৰিয়ে মৰিয়ে হত্যা কৰিছিল বিকি সাহানিয়ে আৰু এই সমগ্র দৃশ্য সিসিটিভি ক্যামেরাত বন্দী হৈছিল নিউজ এসএমৰ সমূহ দৰ্শকক জনাই আছো ইয়াৰ সবিশেষ অন ক্যামেরাত স্বীকাৰোক্তি মালিগাঁও তৰুণ ডেকাৰ হত্যাকাৰী বিকি সাহানী পিতৃ-মাতৃৰ বিষয়ে বেয়া শব্দ প্ৰয়োগ কৰি গালি পৰাৰ বাবে বিকিয়ে তৰুণ ডেকাক হত্যা কৰা বুলি স্বীকাৰ কোচবিহাৰত আত্মগোপন কৰি থকাৰ পৰা অসম পুলিচে গ্ৰেপ্তাৰ কৰি অনা বিকিয়ে কেমেৰাৰ আগত কয় যে এতিয়া তেওঁ বহু অনুতপ্ত হত্যাকাৰী সন্দৰ্ভত জালুকবাৰী ডিচিপি নবনীত মহন্তৰ এক সংবাদমেল আয়োজন শুনক কি কলে বিকিয়ে কিয় মাৰা মই কলে আছো কিয় মাৰিছিলা ডুমটো দিয়া লগ মোৰ মা দেউতাক বেকে গালি দিছে কি কৈছিলে বেকে দিয়া ডুমটো আগুৱাই কি কৈছিলে মাক বেকে গালি দিছে আৰু তাৰ পিছত পাটাম কিয় মাৰিলা পাটাম দি তুমি কিয় মাৰিলা পাটাম দি কিয় মাৰিলা জিও মোক মাৰিছে মই তাক মাৰিছো তুমি এনেকা কে কিয় মাৰিলা মানুহজন মৰি যোৱাকে কিয় মাৰিলা পাটাম দি কিয় মাৰিছো মই খং উঠিছো কিয় আইছে তাতে তুমি কিয় আইছিলা মই তাতে কি বেটা বস্তু লৈ গৈছিলো नवेम्बर निशा घटना जी तरुण डेका नाम एजन व्यक्ति नाइट चौकीदार हिसाब से मालिगाव चार बराली कमप्लेक्स तक नाइट चौकीदार हिसाब से काम कर আৰু এজন ৰাতিপুৱা তেওঁ ডেডবডিটো উদ্ধাৰ হয় আৰু আমাৰ তদন্ত এটা ষ্টাৰ্ট হৈছে প্ৰথম অৱস্থাত আমাৰ কোনো ক্লু নাছিলে আমি বিভিন্ন চাইণ্টিফিক টুল ইউজ কৰি আমি ঘটনাৰ লগত জড়িত থকা ব্যক্তিক আমি আইডেণ্টিফাই কৰোঁ আৰু আমাৰ টীম এটা গঠন কৰি আমি তদন্ত প্ৰক্ৰিয়া আগবঢ়াওঁ আৰু তাৰ লগত সংগতি ৰাখি আমি টীম এটাই আজি বিকি সাহানী যিজন মূল অভিযুক্ত বিকি সাহানীক আমি গ্ৰেপ্তাৰ কৰিছোঁ বিকি সাহানী তেওঁ পলাই গৈ ৱেষ্ট বেংগলৰ কোচবিহাৰত আছিলেগৈ আৰু তেওঁক তাৰ পৰা আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু তেওঁক এতিয়া আমি আনি তেওঁক প্ৰিলিমিনাৰী আমাৰ সোধপোছ চলি আছে আৰু এতিয়া প্ৰিলিমিনাৰী যিটো সোধপোছত আমি এইটো পাইছোঁ যে তেওঁ কিবা এটা কথাত কাজিয়া হ'ল কাজিয়া হোৱাৰ পিছত তেওঁলোকৰ মাজত মাৰপিট হ'ল আৰু মাৰপিটৰ পিছতে এই ঘটনাটো হৈছে আৰু বাকীখিনি আমি পৰৱৰ্তী তদন্তত আৰু যদি বিশেষ কিবা তথ্য ওলায় সেই ওপৰত বেছ কৰি আমি বাকী তদন্ত লৈ যাওঁ মানে এই গোটেই ঘটনাটো এনেকুৱা ধৰণৰ যে তেওঁলোকে এটা জেগাত আড্ডা মাৰি আছিলে আৰু তাৰপৰা এই বিকি বোলা মানুহজন সেই কমপ্লেক্সটোৰ ফালে যাওঁতে কিবা এটা কথা তৰুণ ডেকাৰ লগত কথা কটাকটি হ'ল তাতে কাজিয়া সূত্ৰপাত হ'ল তাৰপিছতে তেওঁ গুচি আহিছিলে তেওঁ আকৌ ঘূৰি গৈ তেওঁলোকৰ আকৌ কাজিয়া কৰিলে কাজিয়া কৰাৰ পিছত সেই কাঠৰ টুকুৰা এটা আছিলে সেইটোক লৈ মাৰপিট কৰিলে মাৰপিট কৰি তেওঁ আঘাত হ'ল আঘাত হোৱাৰ পিছত তেওঁ তাতে মৃত্যু হৈছে সেইটো এতিয়া আমি এই প্ৰিলিমিনাৰী যিখিনি সোধপোছ আৰু তাৰপিছত এইখিনি কথা গম পাইছোঁ আৰু বাকী কিবা যদি আৰু বেলেগ কিবা কাৰণ আছে সেইখিনি আমি বাকী তদন্তত আমি ওলাই পৰৱৰ্তী সময়ত আমি সেইমতে আমি আগবাঢ়িছোঁ তেওঁক আমি আনিছোঁ এতিয়া আনি আমাৰ এই টীমটো এতিয়া পাইছে অ'চি জালুকবাৰী নেতৃত্বৰ টীমটো গৈছিলে আৰু তেওঁক এতিয়া আনি আমি ইয়াত সোধপোছ কৰি আছোঁ টীমটো পাইছে ইতিমধ্যে স্বীকাৰ কৰিছে স্বীকাৰ পেছ কৰি আপোনাক কথাখিনি কৈছোঁ আৰু তেখেতে এটা ইয়াতে মটৰ ভাল কৰা এটা তাত মেকানিক হিচাপে কাম কৰিছিল আৰু তাৰ মটৰ মেকানিক প্ৰায় এবছৰ আগতে ইয়ালৈ আহিছিল আহি মালিগাঁওতে এটা মটৰ ঠিক কৰা দোকানত তেওঁ মটৰ মেকানিকৰ কাম কৰে